নমস্কাৰ বন্ধুসকল প্ৰধানমন্ত্ৰী মাক্ৰ যোজনাৰ অধীনত মহিলাসকলৰ 6000 টকা দিব চৰকাৰৰ পৰা কেন্দ্ৰীয় চৰকাৰৰ পৰা এখন কেন্দ্ৰীয় চৰকাৰ আঁচনি বন্ধুসকল তাৰ বাবে বন্ধুসকল আপোনালোকে ফৰ্ম এখন ফিলআপ কৰিব লাগিব আৰু ফৰ্মখন ফিলআপ কৰি বন্ধুসকল আপোনালোকে জমা কৰিব লাগিব বন্ধুসকল সেই ফৰ্মখন আপোনালোকে কোড পাব আৰু কোড জমা কৰিব আৰু কি কি ডকুমেন্টৰ প্ৰয়োজন হ'ব সকলো কথা আজি আমাৰ ভিডিওৰ জৰিয়তে আপুনি জানিব পাৰিব ভিডিওটো আপোনালোকে শেষলৈকে চাই থাকক আৰু সকলো কথা আপুনি জানি লওক আৰু আপোনালোকে প্ৰধানমন্ত্ৰী মাক্ৰ যোজনাৰ অধীনত 6000 টকা প্ৰদান কৰিব আপোনাক সেই 6000 টাকা লাভ কৰিবলৈ সক্ষম হব বন্ধুসকল আমাৰ ভিডিও যদি চাই ভাল পায় প্লিজ লাইক কৰিব কমেন্ট কৰিব আৰু সকলো বন্ধু বান্ধৱলে আমাৰ ভিডিও শেয়াৰ কৰি দিব বন্ধুসকল আমাৰ চেনেলটো যদি আপুনি প্ৰথম আহিছে বা আমাৰ চেনেলটো আপোনালোকে এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব বন্ধুসকল তেতিয়াহলে আহক আজি আমাৰ ভিডিওটো আৰম্ভ কৰো বন্ধুসকল আপোনালোকে যেন দেখা পাই আছে এই ফৰ্মখন আপোনালোকে এই ফৰ্মখন ফিলআপ কৰি জমা কৰিব লাগিব বন্ধুসকল আপোনালোকে তিনটা কিস্তি কৰি পেলা লাভ কৰিব সেই 6000 টকা কি আপুনি প্ৰথম কিস্তিৰ বাবে এখন ফৰ্ম ফিলআপ কৰিব লাগিব আৰু দ্বিতীয় কিস্তিৰ বাবে এখন ব্ল্যাক ফৰ্ম ফিলআপ কৰিব লাগিব আৰু তৃতীয় কিস্তিৰ বাবে ব্ল্যাক ফৰ্ম ফিলআপ কৰিব লাগিব বন্ধুসকল আপোনালোকক তিনিখন ফৰ্ম মই দেখাই দিম আপোনালোকে ভিডিওটো চাই থাকক আৰু এই ফৰ্ম দুখন আপোনালোকে কোড পাব মই কৈ দিম ফৰ্ম তিনিখন ফৰ্ম আপোনালোকে কোড পাব মই জনাই দিম আপোনালোকে তাৰ পৰা ফৰ্ম দুখন সংগ্ৰহ কৰিব পাৰিব তাৰ আপোনালোকে সেই ফৰ্ম তিনিখন সংগ্ৰহ কৰিব পাৰিব আৰু যদি আপুনি প্ৰথম কিস্তিৰ বাবে কৰে তেতিয়া আপোনালোকে এইখন দিব লাগিব আৰু যেতিয়া আপুনি প্ৰথম কিস্তি লাভ কৰাৰ পিছত দ্বিতীয় কিস্তিৰ বাবে আকৌ আপোনালোকে 2 নম্বৰ ফৰ্মখন দ্বিতীয় কিস্তি ফৰ্মখন দিব লাগিব আৰু দ্বিতীয় কিস্তিৰ ফৰ্মখন যেতিয়া আপোনালোকে দ্বিতীয় কিস্তি লাভ কৰিব যেতিয়া তৃতীয় কিস্তিৰ বাবে তেতিয়া তৃতীয় কিস্তিৰ ফৰ্মখন ফিলআপ কৰি জমা কৰিব লাগিব বন্ধুসকল আপোনালোকে যদি নতুন আপোনালোকে প্ৰথম কিস্তিৰ বাবে এপ্লাই কৰিব প্ৰথমতে আপোনালোকে কিন্তু এইখনে মই দেখাই থকা এইখন ফৰ্ম আপোনালোকে জমা কৰিব লাগিব বন্ধুসকল কোড জমা কৰিব কি কি ডকুমেন্ট লাগিব সকলো কথা জানিব পাৰিব বন্ধুসকল আপোনালোকে দেখা পাই আছে প্ৰধানমন্ত্ৰী মাক্ৰ বন্দনা যোজনাৰ অধীনত পঞ্জীয়ন কৰা প্ৰথম কিস্তিৰ বাবে আবেদনৰ পত্ৰ দেখা পাই আছে আপোনালোকে প্ৰথম কিস্তিৰ বাবে এইখন দেখিছে বন্ধুসকল প্ৰধানমন্ত্ৰী মাক্ৰ বন্দনা বন্ধুসকল আপোনালোকে বাধ্যতামূলক বিৱৰণসমূহ এনে ধৰণৰ দেখা পাইছে আপোনালোকে এই ফৰ্মখন ধুনীয়াকৈ ফিলআপ কৰিব আপোনালোকে তাৰ পিছত বন্ধুসকল আপোনালোকে ইয়াত আহিছে উপভোক্তা আধাৰ কাৰ্ড আছে নে নাই আপুনি যিগৰাকী মহিলা নামত ফিলআপ কৰিব তেওঁ আধাৰ কাৰ্ড আছে যদি আছে বুলিব যদি নাই নাই বুলিব যদি তাৰ পিছত সেই মহিলা গৰাকী স্বামী আধাৰ কাৰ্ড আছে নেকি থাকিলে আছে বুলিব নাথাকিলে নাই যদি আছে উপভোক্তাৰ নাম তাৰ পিছত বন্ধুসকল আপোনাৰ আধাৰ কাৰ্ডত থকা মতে যদি আধাৰ কাৰ্ড আছে তেতিয়াহলে উপভোক্তাৰ নাম ইয়াত দিব তাৰ পিছত আধাৰ নং ইয়াত দিব তাৰ পিছত বন্ধুসকল স্বামী গৰাকী ইয়াত নাম দিব তাৰ পিছত ইয়াতে তেখেতৰ আধাৰ কাৰ্ড থাকিলে আধাৰ কাৰ্ডৰ নাম্বাৰটো দিব তাৰ পিছতে বন্ধুসকল ইয়াতে তললে স্ক্ৰল ডাউন কৰি ইয়াতে দেখিছে যদি নাই আপুনি আপোনালোকে যদি আধাৰ কাৰ্ড থাকে তেতিয়াহলে দেখিছে বন্ধুসকল যদি আছে থাকিলে এইখন ফিলআপ কৰিব লাগিব এইখন দেখা পাইছে তাৰ পিছত যদি নাই ইয়াতে যদি নাই না যদি তলৰখন ফিলআপ কৰিব লাগিব বন্ধুসকল যদি আপোনালোকে আধাৰ কাৰ্ড নাই তেতিয়াহলে দেখিছে আধাৰ পঞ্জীয়ন নং উপভোক্তাৰ নাম পৰিচয়ক নম্বৰ তাৰ পিছত বন্ধুসকল ইয়াতো ঠিক একে ধৰণে দেখা পাইছে তাৰ পিছত ইয়ালে পৰিচয় পত্ৰৰ প্ৰতিলিপি গাঁঠি দিব লাগিব ইয়াতে পৰিচয় প্ৰমাণ পত্ৰ ইয়াতে আপোনালোকে পৰিচয় প্ৰমাণ পত্ৰ হিচাপে কি দিব ইয়াতে দেখা আছে ইয়াৰ পৰা যিকোনো এটা সিলেক্ট কৰিব আৰু দিব দেখিছে বেংক বা ডাকঘৰ পাছবুক ভোটাৰ পৰিচয় পত্ৰ ৰেশন কাৰ্ড কিষাণ ফটো পাছবুক দেখিছে বন্ধুসকল আপোনালোকে পান কাৰ্ডৰ পৰা সকলো ইয়াতে আপোনালোকে দেখা পাইছে এইখিনি আপোনালোকে পঢ়ি চাব সকলোখিনি 13টা আছে আপোনালোকে ইয়াৰ ভিতৰতে যিকোনো এটা দিলেই হ'ব মহিলা গৰাকীও দিব লাগিব আৰু স্বামী গৰাকীও কিন্তু দিব লাগিব তাৰ পিছত বন্ধুসকল তলে স্ক্ৰলন কৰিব ইয়াতে আহিছে ঠিকনা দেখিছে বৰ্তমান বাসস্থানৰ ঠিকনা ঘৰ নং দিব লেণ্ডমাৰ্ক দিব গাঁওখনৰ নাম দিব জিলা দিব ৰাজ্য দিব এইফালে বন্ধুসকল আপোনালোকে দেখা পাইছে ৰোড লেন দিব তাৰ পিছত ঠাই এলেকা ডাকঘৰ তাৰপা মৌকুমা পিন কোডটো দিব তাৰ পিছত তেখেতৰ মহিলা গৰাকী মোবাইল নাম্বাৰটো দিব নাথাকিলে তেওঁ স্বামী মোবাইল নাম্বাৰটো দিলেও হ'ব তাৰ পিছত বন্ধুসকল আপোনালোকে দেখা পাইছে ইয়াতে আবেদনৰ প্ৰথম কিস্তি 5 নম্বৰ দেখা পাইছে আবেদনৰ প্ৰথম কিস্তি দ্বিতীয় কিস্তি তৃতীয় কিস্তি যদি আপুনি কয়খন যেহেতু প্ৰথম কিস্তিৰ বাবেহে আপোনালোকে ইয়াতে প্ৰথম কিস্তিৰ বাবে এপ্লাই কৰিব বিচাৰিছে তেতিয়াহলে আপোনালোকে এইখন প্ৰথম কিস্তি দিব আৰু এই ফৰ্মখন বন্ধুসকল প্ৰথম কিস্তি আৰু দ্বিতীয় কিস্তি ফৰ্মখন মই বন্ধুসকল দেখাই দিম আপোনালোকে চাই থাকিব ভিডিওটো তাৰ পিছত বন্ধুসকল ইয়াতে শেহতীয়া মাহেকীয়া তাৰিখ দেখিছে বন্ধুসকল LMP বন্ধুসকল আপোনালোকে ইয়াতে দিব তাৰ পিছত বন্ধুসকল অংগনাবাদী কেন্দ্ৰ আপোনালোকৰ ঘৰ আপোনাৰ যিটো অংগনাবাদী কেন্দ্ৰ আছে বন্ধুসকল সেই কেন্দ্ৰৰ কাৰ্ডৰ পঞ্জীয়ন কৰা তাৰিখটো দিব বন্ধুসকল তাৰপৰা বন্ধুসকল দেখা পাইছে গৰ্ভাৱস্থাত প্ৰসৱ আগতে এই আঁচনিৰ অধীনত লাভান্বিত হোৱা জীৱিত সন্তানৰ সংখ্যা ইয়াতে বন্ধুসকল তাৰ পিছত বন্ধুসকল আপোনালোকে সকলো বেংকৰ আপোনাৰ এখন বেংকৰ পাছবুকখন দিব লাগিব যেহেতু আপোনাৰ বেংকৰ নাম একাউন্ট নাম্বাৰ তাৰ পিছত বন্ধুসকল বেংকৰ আপোনাৰ কি নামৰ আছে সেই একাউন্টটো তাৰ পিছত বন্ধুসকল বেংকটোৰ নাম সেই বেংকটো কি বেংক হয় তাৰ পিছত আইএফসি কোড ডাকঘৰ তাৰ পিছত বন্ধুসকল ডাকঘৰ পিন কোডটো বন্ধু সকলো আপোনালোকে ইয়াতে ডিটেইলস দিব বন্ধুসকল আপোনালোকে এখন ভালদৰে চাই লব সম্পূৰ্ণকে ফিলআপ কৰিব ইয়াতে বন্ধুসকল আধাৰ থকা উপভোক্তাৰ বাবে লেখা আছে বন্ধু আধাৰবিহীন উপভোক্তাৰ বাবে ইয়াতে লেখা আছে আপোনালোকে সকলো ভালদৰে পঢ়িব এখন 6 পৃষ্ঠাৰ বন্ধুসকল আপোনালোকে দেখা পাইছে প্ৰথম কিস্তিৰ বাবে ইয়াতে আৰু ফৰ্ম ফিলআপ কৰিবলৈ আছে মই সম্পূৰ্ণ প্ৰসেস মানে সম্পূৰ্ণ ফিলআপ কেনেদৰে কৰিব আপোনালোকক দেখাই দিলে ভিডিওটো বহুত দীঘল হৈ গুচি যাব সেয়ে মই ইয়াতে থুলমূলকে আপোনালোকক দেখাই দিছো ইয়াতে অঙ্গনাবাড়ী কেন্দ্ৰৰ নাম দিবলৈ আছে অঙ্গনাবাড়ী কেন্দ্ৰৰ কোড দিবলৈ আছে গাঁও নাম চহৰ নাম গাঁও কোড দেখা পাইছে বন্ধুসকল আপোনালোকে সকলো ইয়াতে দি লব যেটো অসমীয়াতে আছে আপোনালোকে নিশ্চয় এখন ফিলআপ কৰিব পাৰিব বন্ধুসকল আপোনালোকে এখন ফিলআপ কৰি আপোনাৰ যি অঙ্গনাবাড়ী কেন্দ্ৰ আছে আপোনালোকৰ সেই অঙ্গনাবাড়ী কেন্দ্ৰতে জমা কৰিব লাগিব বন্ধুসকল আপোনালোকৰ ডকুমেন্টৰ আধাৰ কাৰ্ড থাকিলে আধাৰ কাৰ্ড দিব যদি আধাৰ কাৰ্ড নাথাকে তেতিয়ালে পাছবুকৰ বেংকৰ যেটো পাছবুকৰ কপি সেটো দিলেও হ'ব পান কাৰ্ড দিব লাগিব বন্ধুসকল যদি পান কাৰ্ড আছে বন্ধুসকল তাৰ পিছত যদি নাথাকে ভোটাৰ আইডি কাৰ্ড বন্ধুসকল ওপৰত ইয়াতে দেখা আছে যিখিনি দিব লাগিব আপোনালোকে এইখিনি দি দিব তাৰ পিছত বন্ধুসকল ড্ৰাইভিং লাইসেন্স থাকিলেও দিলেও হ'ব বন্ধুসকল আপোনালোকে ইয়াতে যিকোনো এটা সিলেক্ট কৰি লব তাৰ পিছত দি দিব তাৰ পিছত বন্ধুসকল আপোনাৰ বেংকৰ পাছবুকখন দিয়াটো বাধ্যতামূলক যেহেতু আপোনাৰ বেংক একাউণ্টত সেই টকা সোমাব তাৰ পিছত বন্ধুসকল আপোনালোকে ফৰ্মখন ফিলআপ কৰি অঙ্গনবাড়ী কেন্দ্ৰত জমা কৰি দিব তাৰ পিছত বন্ধুসকল আপোনালোকে এখন প্ৰথম কিস্তি যেতিয়া টকা লাভ কৰিব তাৰ পিছত আপোনালোকে দ্বিতীয় কিস্তিৰ বাবে ফৰ্ম ফিলআপ কৰি আকৌ অঙ্গনবাড়ী কেন্দ্ৰত জমা কৰিব লাগিব বন্ধুসকল ইয়াতে আপোনালোকে অঙ্গনবাড়ী কেন্দ্ৰত জমা কৰিব লাগিব দ্বিতীয় কিস্তিখন আৰু দ্বিতীয় কিস্তি ফৰ্মখন মই দেখাই দিছো আপোনালোকে চাই লওক বন্ধুসকল আপোনালোকে এখন দেখা পাই আছে এইখন হৈছে দ্বিতীয় কিস্তিৰ ফৰ্ম আপোনালোকে যেতিয়া প্ৰথম কিস্তি লাভ কৰিব তাৰ পিছত আপোনালোকে দ্বিতীয় কিস্তিৰ ফৰ্মখন ফিলআপ কৰিব লাগিব সেইখনতি একেই আছে অলপ বন্ধুসকল আপোনালোকে ধুনীয়াকৈ চাব আৰু সম্পূৰ্ণকৈ আপোনালোকে ধুনীয়া শুদ্ধকৈ ফিলআপ কৰি অঙ্গনবাড়ী কেন্দ্ৰত সকলো আগৰ ডকুমেন্টখিনি গতে আপোনালোকে সকলো ডকুমেন্ট ইয়াতে দেখা আছে কি কি দিব লাগিব আপোনালোকে সকলো দি দিব দেখিছে বন্ধুসকল আপোনালোকে ইয়াতে দেখা পাইছে দ্বিতীয় কিস্তিৰ দাবীকৰণৰ প্ৰপত্ৰ হিচাপে প্ৰধানমন্ত্ৰী মাতৃ বন্দনা যোজনাৰ অধীনত দ্বিতীয় কিস্তিৰ দাবীকৰণৰ প্ৰপত্ৰ বন্ধুসকল এইখন দ্বিতীয় কিস্তি যেতিয়া আপুনি প্ৰথম কিস্তি লাভ কৰিব তাৰ আকৌ দ্বিতীয় কিস্তিৰ বাবে এখন ফৰ্ম এপ্লাই কৰিব লাগিব এখন ফৰ্মৰ যোগেদি আপোনালোকে আবেদন কৰিব লাগিব বন্ধুসকল তাৰ পিছত এখন তৃতীয় কিস্তিৰ বাবে দ্বিতীয় কিস্তিৰ বাবে আৰু এটা কিস্তি পাব সেইটো তৃতীয় কিস্তিৰ বাবে এখন ফৰ্ম আছে বন্ধুসকল সেইখন মই একেধৰণৰ আপোনালোকক দেখাই নিদিওঁ দেখাই দিবলৈ গৈ থাকিলে এটা ভিডিঅ'টো বহুত দীঘল হৈ গুচি যাব আপোনালোকে ভিডিঅ'টো চাই অলপ বৰ পাব কিন্তু বহুত দীঘল হৈ গুচি যাব সেয়ে মই এই ভিডিঅ'টো ডেছক্ৰিপশ্যনত তিনিওখন ফৰ্মৰ প্ৰথম কিস্তি দ্বিতীয় কিস্তি তৃতীয় কিস্তি তিনিওখন ফৰ্মৰ লিংক মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে আপোনালোকে তাৰ পৰা ক্লিক কৰি যেতিয়া প্ৰথম কিস্তিৰ বাবে এপ্লাই কৰিব প্ৰথম কিস্তিখন ক্লিক কৰি আপোনাৰ প্ৰথম কিস্তিখন প্ৰিণ্ট কৰি পেলাই আপোনালোকে ধুনীয়াকৈ ফিলআপ কৰিব শুদ্ধকৈ অসমীয়াতে আছে যিটো সকলো পাৰিবই তাৰ পিছত সকলো ডকুমেন্টৰ সহ সহি যি সহি মাৰিব লগা আছে সিল মাৰিব লগা আছে সকলো মাৰি আপুনি অঙ্গনবাড়ী কেন্দ্ৰত জমা কৰিব তাৰ পিছত বন্ধুসকল প্ৰথম কিস্তি লাভ কৰিব তাৰ পিছত এই দ্বিতীয় কিস্তিখন ফৰ্ম জমা কৰিব তাৰ পিছত আপোনালোকে আকৌ তৃতীয় কিস্তিখনো মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত থকা লিংকটো ক্লিক কৰি তৃতীয় কিস্তিখনো যেতিয়া দ্বিতীয় কিস্তি পাব তাৰ পিছত তৃতীয় কিস্তিখনো ফিলআপ কৰি জমা কৰি দিব বন্ধুসকল তেনেদৰে আপোনাৰ কৰিব আৰু তেতিয়া তেনেদৰে আপোনালোকে তিনিটা কিস্তি কৰি পেলাই আপোনালোকে ৬০০০ টকা লাভ কৰিবলৈ সক্ষম হ'ব বন্ধুসকল আজি আমাৰ ভিডিঅ'টো ইমানখিনি আছিল যদি আপোনালোকে ভিডিঅ'টোৰ পৰা অলপ হ'লেও উপকৃত হ'লো বুলি ভাবিছে তেতিয়াহ'লে বন্ধুসকল আমাৰ ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব আৰু সকলো বন্ধু বান্ধৱলৈ আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব বন্ধুসকল আপোনালোকে যদি এতিয়াও কিবা বুজি পোৱা নাই কিবা ডাউট আছে বন্ধুসকল তেতিয়াহ'লে মোৰ ভিডিঅ' কমেণ্ট বক্সত গৈ কমেণ্ট কৰি সুধিব পাৰে কিখিনি আপোনালোকে এতিয়া বুজি পোৱা নাই মই প্লিজ কমেণ্ট কৰি জনাব মই আপোনালোকৰ কমেণ্টতে আপোনালোকৰ ডাউটখিনি আপোনালোকৰ যিখিনি সন্দেহ আছে আপোনালোকৰ সন্দেহখিনি মাৰিবলৈ যত্ন কৰিম মই এইখিনি আপোনালোকক জানালো আপোনালোকে ভালদৰে জানি ল'ব বন্ধুসকল আপোনালোকে সেই টকাখিনি লাভ কৰিবলৈ সক্ষম হ'ব তেতিয়াহ'লে বন্ধুসকল আজিলৈ আহিছোঁ পুনৰ লগ পোৱা আশাৰে যোৱাৰ আগতে আপোনালোকে এটা সৰু ৰিকুৱেষ্ট কৰি যাওঁ যদি আমাৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব থেংক ইউ